আলফা স্বাধীনত গুপ্তচৰ আৰু এই সমগ্র বিষয়টো যোৱা পাঁচটা দিন ধৰি ছচিয়েল মিডিয়ায় হওক বা আনকি সংবাদ মাধ্যমতে হওক এক প্ৰকাৰ চাঞ্চল্যৰ এক প্ৰকাৰ চৰ্চাৰ অব্যাহত আছে আৰু তাৰ মাজতে এই মুহূৰ্তত মানস বৰগোহাঁই যিগৰাকী মানস বৰ্তমান আলফাৰ শিবিৰত পণবন্দী হৈ আছে আলফাৰ ফালৰ পৰা দাবী কৰা হৈছে যে অসম আৰক্ষীৰ এজন গুপ্তচৰ আৰক্ষীৰ ফালৰ পৰা পঠোৱা হৈছিল কেতবোৰ দাবী সেই দাবী ইতিমধ্যে খণ্ডন কৰিছে অসম আৰক্ষীৰ ফালৰ পৰা আৰু এই মুহূৰ্তত মোৰ লগত সেই মানসৰ প্ৰিয়সী বুলি দাবী কৰা চুমি মোৰ লগত উপস্থিত আছে আৰু মই চুমিৰ পৰা পোনপটীয়াকৈ মই দুটামান কথা জানিবলৈ চেষ্টা কৰিম দৰ্শকৰ জ্ঞাতাৰ্থে চুমি কিদৰে সম্পৰ্ক আছিল তোমাৰ লগত মানসৰ মানসৰ লগত কিদৰে সম্পৰ্ক আপোনালোকে গমেই পাইছে তেওঁ এতিয়া ভিডিঅ' এটা প্ৰেৰণ কৰিছে যে তেখেতৰ গাৰ্লফ্ৰেণ্ড বুলিয়ে ক'লে হয় তেখেতৰ লগত সেইধৰণেই সম্পৰ্কত আছিলোঁ আমি কিমান বছৰ আছিলে এই গোটেই ৰিলেশ্যনশ্বিপ কিমান বছৰ মানে তেখেতৰ লগত মই 2020ৰ পৰা চিনাকি হয় এতিয়া 2023লৈকে আছিলোঁ আৰু মানস আৰক্ষীৰ গুপ্তচৰ যিটো দাবী কৰা হৈছে আলফাৰ ফালৰ পৰা কি ক'বা গোটেই বিষয়টো কিদৰে তেওঁক পাইছিলা কিদৰে সন্দেহ কৰা বৰ্তমান স্থিতিক লৈ হয় মানস যিহেতু কৈ আছে আৰক্ষীৰ গুপ্তচৰ বুলি তেওঁ নিজেই কৈছে যে মই এজন আৰক্ষী বিষয়া আছিলোঁ সেই বিষয়ত মই ক'বলৈ গ'লে তেখেত মই ইমান নাজানো কাৰণ কি হয় তেখেতে কিন্তু এটা কথা মই জানিছিলোঁ যে তেখেতে 2021ত এটা ফেচবুকত প'ষ্ট শ্বেয়াৰ কৰিছিলে যিটো প'ষ্টত লিখিছিলে যে মই আলফা স্বাধীনত যোগদান কৰিম সেই প'ষ্টটো দেখি পেলাই তেখেতক আৰক্ষী বিষয়াসকলে গ্ৰেপ্তাৰ কৰিলে গ্ৰেপ্তাৰ কৰাৰ পিছত তেখেতে জামিনো লাভ কৰিলে তাৰপিছত ওলাই আহি তেখেতে যেতিয়া আমাৰ পুনৰ আকৌ কথা বতৰা আৰম্ভ হ'ল তেখেতে এটা কথা মোক কৈছিলে যে মোক ছাৰহঁতে বহুত ভালকৈ বুজাইছে আৰু ভালকৈ বুজাই পেলাই কৈছে যে মই আমি তোমালোকক মানে তোমাক ভালকৈ এটা পদত নিযুক্তি দিব বিচাৰোঁ ভাল এটা কাম দিব পাৰোঁ ভাল এনেকৈ কৈছিলে যে মোক অফাৰ কৰিছে আৰু এটা কথা উল্লেখ কৰিছিলে যে হয়তো মোক এছ আই পদতো নিযুক্তি দিব পাৰে এনেকৈ মোক এই বিষয়ত কৈছিলে তেতিয়া তেওঁক মই ক'লোঁ মানস বৰগোহাঁই ক'লোঁ যে তুমিতো জনা শুনা ল'ৰা ভালকৈ এজন শিক্ষিত যুৱকেই হয় তুমি নিজে কথাটো ভাবি চোৱাচোন কেনেকুৱা কি হয় তুমি নিজেই ভাবি পেলাই তোমাৰ নিজৰ সিদ্ধান্ত তুমি লোৱা তাৰপিছত এই বিষয়ত আৰু একো আলোচনা নকৰিলোঁ তাৰপিছত প্ৰশিক্ষণৰ কথাটো আহিল কাৰণ মানসে দাবী কৰিছে যে তেওঁক প্ৰশিক্ষণ কৰি ইয়াৰ পৰা পঠোৱা হৈছে আলফা স্বাধীনৰ কেম্পলৈ গতিকে এই ধৰণৰ কিছু কথা জানিছিলা নেকি নাই প্ৰশিক্ষণৰ কথাটো মই নাজানো কাৰণ কিয় নাজানো সেই কথাটো ক'বলৈ গ'লে আপোনালোকৰ মাধ্যমৰ জৰিয়তে প্ৰচাৰ হৈয়ে আছে যে এইটো এটা ছিক্ৰেট হয় বা আণ্ডাৰক্ৰপ আণ্ডাৰগ্ৰাউণ্ড এই বিষয় ধৰণে এটা বিষয় উত্থাপন হৈ আছে বেলতলাৰ ৰয়েল এনক্লেভ এটা স্থানৰ কথা উল্লেখ কৰিছে মানসে গতিকে সেই ধৰণৰ কিছু কথা জানিছিলা নেকি কাৰণ ৰয়েল এনক্লেভত ইতিমধ্যে আমিও গৈছোঁ কিন্তু সেই ধৰণৰ কিছু তথ্য নস্যাত কৰিছে তাৰ আৱাসীসকলে গতিকে ৰয়েল এনক্লেভ বেলতলাৰ যিটো এড্ৰেছ দিয়া হৈছিলে য'ত প্ৰশিক্ষণ চলাবলৈ গৈছিলে সেই কিবা কথা বাৰ্তা ওলাইছিল নাই সেই বিষয়ত একোৱে ওলোৱা নাই কাৰণ আজি ফ্লেট নম্বৰৰ কথাও ক'লে 401 409 আৰু 207 তিনিটা ফ্লেটত এনেকুৱা ধৰণৰ প্ৰশিক্ষণ চলিছিলে তাত পিংকি নামৰ এগৰাকী যুৱতীৰ কথাও ইতিমধ্যে আজি ভিডিঅ'টোত ভাইৰেল কৰিছে যিগৰাকী পিংকি মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড তোমাৰ বান্ধৱী বুলি তেওঁ দাবী কৰিছে কিবা সম্পৰ্ক মইতো চাওক মই প্ৰশিক্ষণৰ কথাটো মই নাজানো বুলি ক'লোৱেই কাৰণ মই কৈছোৱেই যে যদিহে এইটো গোটেই বস্তুটো এটা ছিক্ৰেট হয় মোক ক'ব লাগে বুলিও তেওঁ চাগে নাভাবিলে নাজানো বাৰু সেই বিষয়ত মই নাজানো কিন্তু যোনগৰাকী মানস চলিহাৰ গাৰ্লফ্ৰেণ্ড কি ক'লে আপুনি পিংকি পিংকি তেখেত হয় মোৰ গাঁৱৰে হয় আমি একে সমবয়সৰে হয় একেলগৰে হয় আমি একেখন স্কুলত পঢ়া নহয় কিন্তু স্কুল বেলেগ হয় কিন্তু আমি টিউচন আৰু এইবিলাক এনেকৈ কিবাকিবি এক্সাম পাতি আমি একেলগে দিছোঁ বাৰু সেইটো হয় আমি মেট্ৰিক হাই ছেকেণ্ডেৰী একে সময়তে একেলগে পাছ কৰিছোঁ আমি একেলগৰ হয় আৰু একেখন গাঁৱৰে হয় মানস চলিহা আৰু যোনগৰাকী উল্লেখ কৰিলে মানস চলিহা গাৰ্লফ্ৰেণ্ড বুলি পিংকি তেখেত আৰু মই একেখন গাঁৱৰে ছোৱালী একে ঠাইৰে হয় বাৰু এই পঢ়াৰ মাজতে মানস চলিহাৰ প্ৰসংগটো আহিল এতিয়া যিহেতু সমগ্ৰ তথ্য পোহৰ ওলাইছে দাবী কৰা হৈছে বিভিন্নজনে ছ'চিয়েল মিডিয়াতে চৰ্চা কৰিছে যে তেওঁ এগৰাকী প্ৰৱঞ্চক আৰু যিটো আজি তথ্য আমি লাভ কৰিছোঁ যে দিছপুৰ আৰক্ষী থানাত 2022ই হওক 2023চনতেই হওক কেইবাটাও গোচৰ তেওঁৰ বিৰুদ্ধে আছে তাকো গোটেইকেইটা যদি চোৱা যায় তেতিয়াহ'লে প্ৰৱঞ্চনাৰ গোচৰ লাখ লাখ টকা তেওঁ আত্মঘাত কৰা বুলি এক প্ৰকাৰ তথ্য আহিছে আৰক্ষীয়ে তেওঁক এক প্ৰকাৰ যোগাযোগ কৰিবলৈ চেষ্টা চলাইছে কিন্তু আজিৰ দিনত মানস চলিহাই নিজকে ধৰা দিছে মুম্বাইৰ পৰা গতিকে কিভাবে তেওঁ কেনেকুৱা প্ৰৱঞ্চনাৰ লগত জড়িত একেখন গাঁৱৰ পিংকি তোমাৰ লগৰ মানসক কিদৰে পাইছিলা মানস চলিহাৰ কথা কৈছোঁ মানস চলিহা কিদৰে পাইছিলোঁ বুলি মই ক'বলৈ গ'লে মই মানস চলিহাক তেনেকৈ লগ পোৱা নাই কাৰণ তেখেত আমাতকৈ যথেষ্ট ডাঙৰ হয় আৰু মই বহুত মানে তেখেততকৈ বহুত পিছৰ মই পঢ়াৰ এতিয়া 6-7 বছৰ ধৰি মই গুৱাহাটীতে আছোঁ পঢ়াৰ পৰা এতিয়া ইয়াতে কৰ্মৰতো তেখেতক সেই সূত্ৰে মই লগ পোৱা নাই কিন্তু মই জানো গাঁৱৰে হয় মা দেউতাৰ মুখত শুনিছোঁ তেওঁ সেইখন গাঁৱৰে
কিবা কিবি কৰি থাকে বুলি, ব্যৱসায় কৰে বিভিন্ন ধৰণৰ বা কিবা কিবি। মানসে দাবী কৰিছে, মানস চলিহা আৰক্ষীৰ এগৰাকী বিষয়া, আৰু মানসে কৈছে যে মোক মানস চলিহাই ইয়ালৈ পঠাইছে প্ৰশিক্ষণ কৰি। এই ধৰণৰ কিবা কথা বতৰা, এই ধৰণৰ কিবা কথা বতৰা মানে চাওক, মানস বৰগোহাঁয়ে যে ইমান মানে সাহসেৰে ক'ব পাৰিছে যে মানস চলিহাই তেওঁক পঠাইছে, যদি কথাটো গোটেইটো মিছা হয় কেনেকৈ ইমান সাহসেৰে ক'ব পাৰিলে? চাওক, ইমান মানুহ আছে অসমখনত, অকল মানস চলিহাই থকা নাইতো। হয়তো এতিয়া আপোনাৰ মোৰ নামটো তেওঁ উল্লেখ কৰিব পাৰিলে হয়, কিয় নাই কৰা, কিয় কেৱল মানস চলিহাৰ নামটোৱে কিয় লৈছে? যদিহে মানস চলিহাই এই কৰ্ম কামটোৰ লগত জড়িত নহয় তেতিয়াতো নল'লে হয়। নিঃসন্দেহে মানস বৰগোহাঁয়ে কৈছে যে তেওঁৱে মোক পঠাইছে, যদি তেওঁ পঠাইছে তেওঁ এই বিষয়টো গোটেইটো স্বীকাৰ কৰক। আৰু এইখিনি সমগ্ৰ বিষয়টো আৰক্ষী বিষয়াৰ ওপৰতে তদন্ত কৰিছোঁ। আৰু এটা চাওক, যদি মানস বৰগোহাঁয়ে মিছা কথা কৈছে তাৰ প্ৰমাণ দেখ দেখকৈ ওলাই আছে, যদিহে মিছা কথা ক'লে হয় নাম্বাৰ, তেওঁ যোনটো পাৰ্চনেল ফোন নাম্বাৰ, কণ্টেক্ট নাম্বাৰ, সেই নাম্বাৰটো মানস বৰগোহাঁয়ে এটা ভিডিঅ'ত শ্বেয়াৰ কৰি দিয়ে দিছে যে এই নাম্বাৰটো চালে গোটেইখিনি তথ্য ওলাই যাব। হয়, ময়ো জানো সেই নাম্বাৰটো মানস বৰগোহাঁয়ে নাম্বাৰ হয়, সেই নাম্বাৰটোৱে সকলোকে কণ্টেক্ট কৰে আৰু মোৰ লগতো সেইটোৱে আছে। সেইখিনি চালে এতিয়া তোমাৰ কিন্তু প্ৰেমিক মানস বৰগোহাঁয়ে নিজৰ প্ৰাণ ভিক্ষা বিচাৰি আলফাৰ শিবিৰৰ পৰা তেওঁ কাটৰ অনুৰোধ জনাইছে, আজি তৃতীয়টো ভিডিঅ' তেওঁ ভাইৰেল কৰিছে। তাৰপিছত অন্তৰত যদি অলপ হ'লেও মৰম থাকে তেতিয়াহ'লে মানস বৰগোহাঁয়ে প্ৰতি তুমি কি সঁহাৰি জনাবা এই মুহূৰ্তত, কি জনাবা? তেওঁ এই মুহূৰ্তত পিঞ্জৰাবদ্ধ হৈ আছে, আলফাৰ লকআপত আছে। হয়, গম পাইছোঁ তেওঁ আলফাৰ স্বাধীনৰ কাৰাগাৰত বন্দী হৈ আছে বুলি। এটাই আহ্বান জনাম, পৰেশ বৰুৱা ডাঙৰীয়া বুলিয়ে ক'মনে, তেওঁ যথেষ্ট ডাঙৰ এজন ব্যক্তি, তেখেত মোৰ পিতৃতুল্য হ'ব। তেখেতক এটাই আহ্বান, ল'ৰাজন নিৰ্দোষী, আমি জানো নিৰ্দোষী বুলি, কিন্তু আমি ক'লেইতো নহ'ব। তেখেতে, তেওঁলোকৰ এখন আইন আছে, সংবিধান আছে, তেওঁলোকৰ সেই আইন নীতি নিয়ম মানি পেলাই তেওঁলোকৰ বিচাৰ প্ৰক্ৰিয়াটো, সমগ্ৰ বিচাৰ প্ৰক্ৰিয়াটো চলি আছে বুলি তেওঁ জনায়েই আছে সংবাদ মাধ্যমৰ জৰিয়তে। তেওঁক এটাই আহ্বান, যোনটো শুদ্ধ হয়, যিটো সঠিক হয়, শুদ্ধ তথ্য, সেইটো ৰাইজৰ আগত দাঙি ধৰক। আৰু বিশ্বাস আছে যিটো শুদ্ধ সেইটোৱে তেওঁ দাঙি ধৰিব, আৰু আশা আছে ল'ৰাজন ভালে কুশলে ঘূৰি আহিব বুলি। সেইটোৱে আহ্বান জনাম, ল'ৰাজনক ভালে কুশলে, যদিহে একো অসুবিধা নহয়, তেওঁক মৃত্যুদণ্ডলৈকে আগবঢ়াই নিদি তেওঁ মানে ভালকৈ ঘূৰাই পঠাই মাক দেউতাকৰ মুখলৈ চাই পঠাই দিব লাগে, সেইটোৱে আহ্বান আৰু। আৰু এয়া আলফা স্বাধীনৰ প্ৰতি আহ্বান জনাইছে মানস বৰগোহাঁইৰ প্ৰেমিকা চুমি বৰাই। গতিকে কিছু আছুতীয়া সাক্ষাৎকাৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলৰ বাবে আগবঢ়াইছোঁ। বিচাৰভাৰ ইতিমধ্যে ছ'চিয়েল মিডিয়াত এই সমগ্ৰ বিষয়টো চৰ্চা অব্যাহত আছে, তাৰ মাজতে এই সমগ্ৰ বিষয়টো সোনকালে ওৰ পৰক, তাকে কিন্তু প্ৰতিজন দৰ্শকে, প্ৰতিজন লোকে কিন্তু কামনা কৰিছে।